ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত এটা গুৰুত্বপূৰ্ণ সমষ্টি হ'ল নাহৰকটীয়া বিধানসভা সমষ্টি। আজি আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ নাহৰকটীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত দহালপুৰাগৰা গাঁৱলৈ। গোৰ্খাসকলৰ বসতি প্ৰধান এই গাঁওখনত মূলতঃ প্ৰবল গৰাখহনীয়াৰ সমস্যা। আজি দশক দশক ধৰি নাই কোনো সমাধান। বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলীয়ে বিগত নিৰ্বাচনৰ সময়ত আহি আশ্বাস দিছিল, কিন্তু আজি পাঁচ বছৰে সাংসদজনক দেখা নাপালে গাঁৱৰ ৰাইজে। নাহৰকটীয়া সমষ্টিৰ মিত্ৰজোঁটৰ বিধায়ক নৰেন সোণোৱালো ইয়াৰ ব্যতিক্ৰম নহয়। তেখেতৰো প্ৰতিশ্ৰুতি প্ৰতাৰণালৈ পৰিণত হোৱা দেখা গ'ল। ইফালে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো যেতিয়া ডিব্ৰুগড়ৰ সাংসদ হৈ আছিল তেতিয়াই এই গাঁৱলৈ আহি গৰাখহনীয়া সমস্যাৰ স্থায়ী সমাধান কৰিব বুলি প্ৰতিশ্ৰুতি দিছিল, কিন্তু আজি মুখ্যমন্ত্ৰী হৈও তেখেতে এই সমস্যা সমাধান কৰাত বিফল হ'ল বুলি ৰাইজে অভিযোগ কৰে। আনহাতে গাঁওখনৰ মাথাউৰিৰ অৱস্থাও তেনেই নগণ্য। এইবাৰ বানে মাথাউৰি ছিঙি নিয়াৰ সম্ভাৱনাই দেখা দিছে, যিয়ে এই গাঁৱৰ ৰাইজলৈ প্ৰবল সংকট কঢ়িয়াই অনাৰ সন্দেহ প্ৰকাশ কৰিছে গাঁৱৰ ৰাইজে। গতিকে এইবাৰ গোৰ্খা ৰাইজে তেওঁলোকৰ লগত হোৱা চৰম প্ৰতাৰণাৰ প্ৰত্যুত্তৰ আগন্তুক নিৰ্বাচনত দিব বুলি জানিবলৈ দিয়ে। অসমৰ অন্যতম জনস্বাস্থ্য কাৰিকৰী বিভাগ এতিয়া মাথো নামতহে, কামত নাই। বাট পথৰ সমস্যাৰ জৰাজীৰ্ণ ৰূপ দেখি চকু ৰঙা পৰিব। বিশুদ্ধ খোৱা পানীৰ যোগান ধৰিব নোৱাৰাৰ বাবেই সাবজান চাহ বাগিচাৰ ৰাইজে এটি সৰু জানৰ পানীৰে গা ধোৱা, কাপোৰ ধোৱা, গৰু গাহৰি হাঁহ আদিৰ উপৰিও মানুহে উক্ত স্থানৰ পৰাই নিজৰ বাবে খোৱা পানী সংগ্ৰহ কৰিছে। নাহৰকটীয়া মহকুমা ঘোষণা কৰা হ'ল, কিন্তু স্বকীয়তা লাভ নকৰিলে। নাহৰকটীয়াৰ কদৰ্য ৰূপ চাওক, কেনেদৰে ৰাইজে নাকমুখত সোপা দি ৰাস্তা পাৰ হ'ব লগা হৈছে। ইয়াৰ পিছতো ক'ব নেকি এয়াই উন্নয়ন? ক'ত আছে বিভাগীয় কৰ্তৃপক্ষ? নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আধাৰশিলা স্থাপন কৰে প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই ৰাইজৰ মাজত। আজি সকলো ফল ৰাইজৰ হাতে হাতে। পূৰ্বেও প্ৰাইম নৰ্থ ইষ্টত সম্প্ৰচাৰ হৈছিল বাতৰি, কিন্তু তাৰ পিছতো গা লৰা নাই বিভাগীয় কৰ্তৃপক্ষৰ। এতিয়া পুনৰ লোকসভা নিৰ্বাচনত প্ৰতিনিধিত্ব কৰা প্ৰাৰ্থীসকলে প্ৰতিকূল বতৰকো নেওচি দিন ৰাতি সমান কৰি প্ৰচাৰ অভিযান চলাইছে, কিন্তু এনে উন্নয়নৰ নমুনা দেখি ৰাইজৰ সিদ্ধান্ত ৰাইজে এইবাৰ বিবেক ভোট দিব। হয়, বিগত কংগ্ৰেছ চৰকাৰখনে পুনৰ এটা বছৰে কোনো এটা গোৰ্খা জনগোষ্ঠীৰ নাহৰকটীয়া অঞ্চলত বসবাস কৰা গোৰ্খা জনগোষ্ঠীৰ উন্নয়নৰ স্বাৰ্থত কোনো এটা কাম কৰা আমি দেখা নাপালোঁ। গতিকে সেই ক্ষেত্ৰত গত বিধানসভা নিৰ্বাচনত এক পৰিৱৰ্তনৰ আশাৰে নাহৰকটীয়া সমষ্টিৰ লগতে অসমৰ প্ৰত্যেক বসবাস কৰা 20 লাখ গোৰ্খা জনগোষ্ঠীয়ে এক পৰিৱৰ্তনৰ আশাৰে বিজেপিত শিলদল ভাঙি ভোট দিছিল, কিন্তু বৰ্তমানে আমি দেখা পালোঁ যে বিজেপি চৰকাৰখনেও একেই পন্থা অৱলম্বন কৰি কেৱল মাত্ৰ নিৰ্বাচন কেন্দ্ৰিক ইছ্যু, নিৰ্বাচন ভোট বেংকৰ হিচাপে গোৰ্খা জনগোষ্ঠীক ব্যৱহাৰ কৰিবলৈ বিচাৰি আছে। যিটো লোকসভা নিৰ্বাচন পাই আছে ৰামেশ্বৰ তেলী ডাঙৰীয়া, তেখেতে আমাৰ ডিব্ৰুগড় সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব। ৰাস্তাটো আজিৰ কথা নহয়, আজি বছৰ ধৰি পিনে এনেকুৱা অৱস্থা, অচলা অৱস্থাত পৰি আছে। কিন্তু তেখেতে 11 তাৰিখৰ কেইদিনমান আগ মুহূৰ্তত মাত্ৰ চেংগল কেইটামান পেলাই পিনে ৰাইজক এইটো ভেকু ভাওনা দেখায়। নাহৰকটীয়াৰ পৰা হোমেন অভয়পুৰীয়া, ৰিপোৰ্ট প্ৰাইম নৰ্থ ইষ্ট।